আপোনাৰ ভগ্ন কণাবোৰে কন্দুৱাই জি আছিলে হে পাবুকো তাজি সোণহেৰা জীবনু আজি বড় সহায় অজুহাত হাঁহিরু কতুনাই যদি রয় আকাশরে কোনতে তোমাৰ ঘৰখনে মোক বোৱাৰী ৰূপে মানি ল'বলৈ বাধ্য হ'ব লাগিব। চোৱা, মইতো তোমাৰ কাৰণে ঘৰ এৰি গুচি আহিছোঁ ন, এতিয়াও তুমি সেইবোৰ এক্সপেক্ট নকৰিবা। হ'বই নোৱাৰে। আৰে, মোৰ এনেকুৱা কি অভাৱ আছে যে মই তোমাৰ পত্নী হ'ব নোৱাৰো? ক'লে বেয়া পাবা, তোমালোকৰ আচলতে কোনো হাই এম্বিশ্যন নাই, সেই বুলি আমাৰ নাথাকিব নেকি? তোৰ লগত তৰ্ক কৰাৰ মোৰ কোনো ইচ্ছা নাই। মোৰ লগত তৰ্কৰ খাতিৰত নহয়, এনেই কোৱাচোন, দেউতাৰ এই অসহযোগে দেশখনক বচাব পাৰিবনে? কি হল আবতৰীয়া বৰদৈচিলে আহাতি আহিল যে? কি হল, কেছ কি? ছাৰ, সিদিনাখনি ল'ৰাটো যে মোক ৰাস্তাতে পালে, মই অফিচৰ পৰা আহি দোকানখনত পাণ খাওঁ বুলি সোমালো, সি আহি দেখা পালে নহয় মোক, ল'লে নহয় মোলৈ চোচা। অ, মই দৌৰি দৌৰি আহি এইখিনি পাইছোহি। ল'ৰাটোক চিনি পালে নে নাই? নাই, মই তাৰ নাম ধাম নাজানো, কিন্তু অঁ, দোকানীজনে তাক চিনি পাব, সি তাৰ নাম লৈ মাতিছিল। ঠিক আছে, বোলো বৰাদা। ছাৰ, মই আহিছোঁ। ফ্লেগ হোষ্টিঙৰ কাৰ্যসূচী সমাপ্ত হ'ল, আপোনাৰ নিজৰ কাৰ্যসূচী এতিয়া চলাই থাকক। হ'ব ছাৰ, বলক। ঠিক আছে, আহক ছাৰ। অ' ছাৰ, আপোনাৰ কথা শুনিলে কিন্তু অচি ছাৰ পাগলা হৈ যায় দেই। গগৈ, কথাবোৰ যেনে তেনে নুশুনাবিচোন, অন্তৰত এটা ভক্তিভাৱ ৰাখিব লাগে, বুজিছ? কৃষ্ণ প্ৰভু, কি হ'ল, তুমি সেই মানুহজনক চিনি পোৱা নেকি? জানো, কিন্তু তোমাৰ দাদাই মানুহজনক বিচাৰি যোৱা যেন লাগিল। মানুহজনে কিবা গণ্ডগোল কৰিছিল চাগে? এই যে দাদাৰ এক্সিডেণ্টটো হৈছিল, এক্সিডেণ্টটোত এই মানুহজন কেনেবাকৈ জড়িত নেকি? সেই এক্সিডেণ্টটোতো কোনোবা ছোৱালী জড়িত বুলিহে সি কৈছিল। সেইটো কথাত কিয় মাথা মাৰি আছা? দাদাৰ কেছত নুসুমাবা দেই, সি বৰ খঙাল, কাকো সোধাই নেৰে। কিন্তু নাই, মই এনেই সুধিছো। আহা ভিতৰলৈ আহা, তুমি যোৱাচোন, মই অলপ বহিছো। ঠিক আছে, বহা, মই মাক কওঁগৈ। হেৰা, হা, মই তোমাৰ ইয়াত পাণ খাই থাকোঁতে ল'ৰা এটাই যে আহি হুলস্থুল কৰিছিল, তেওঁ কোন হে? অ', আপুনি যে ভয়তে পলাইছিল, তেওঁ ৰাজ কাকতি। ৰাজ কাকতি? ৰাজ কাকতিক চিনি নাপায়? বিখ্যাত ব্যৱসায়ী দেৱানন্দ কাকতিৰ ল'ৰা। কি? অ', দেৱানন্দ কাকতি মানে? কি হ'ল, আপোনালোকে বৰ বেয়া ঠাইত হাত দিছোঁ বুলি ভাবিছে? নহয় ছাৰ, মানে তেখেতৰ অফিচতে ৰেখাৰ ভায়েক যে দীপনে জইন কৰিছে, তাৰ মানে কেছ চুপাৰ হ'ল, তাক এতিয়া ধৰি নি গৰু পিটন দিলেও বিপদ আপোনালোকৰহে, তাৰ চাকৰিটো যাব নহয় জানো? তাকেইতো ছাৰ। বলক। অ, ইমান ফুপাই আহিছে যে, বাধ্য হৈছো, ডাঙৰ কথা। কিয়, কি হ'ল? আমি সিদিনাখন যিটো ল'ৰাক মাৰপিট কৰিছিলো তাক আজি লগ পাইছিলো। সি তোমাক একো কৰা নাই? এ নকৰিব, সি মোলৈ চোচা লৈ আহিছিল, মই দৌৰি দৌৰি গৈ থানা পালোগৈ, থানাৰ পৰা অচিক লৈ গৈ সোধ পোচ কৰি যিটো কথা গম পালো সেইটোহে আমাৰ কাৰণে বৰ ডাঙৰ সমস্যা। সিটোৰ ভায়েৰৰ হ'ব লগা জেঠেৰি, মানে
রশ্মি ককাইক ও আনকি হি বুলে সুসালৈ আহতে মই দৌড়ি দৌড়ি গৈ রশ্মি আৰু দীপৰ গাড়ীখন মুখতে পৰিলোঁ অৱশ্যে মই হিহঁতক নামাতিলোঁ মই ঠিকে ভাবিছিলোঁ দেউতাই ঠিকে কৈছিল কি ঠিক কৈছে কি মানুহ ঘৰ একেবাৰে ভাল নহয় এতিয়াতো পুলিচেও গম পালে কিন্তু তাক ধৰি আনি মারপিট করিলেও ভাইৰ চাকৰিটোৱে যাব দীপে যদি কথাটো গম পায় আমাক কিন্তু সুদায় নেৰে সি কিমান অসভ্যালি কৰিছিল সেই অসভ্যটোক আমাৰ মিতিৰ বুলি আমি সহ্য কৰি থাকিম নেকি আৰু এই আধুলি তাৰ মূৰত যদি অকণমানো মাল আছে নহয় কি বেয়া পাবই নোৱাৰে মই কথা পাতিম তাৰ লগত ৰবা ঐ সেই অসভ্যটোৱে যদি তোক লগ পায় এ বেংডাল কৰিব পাৰিব ভয় কৰিলে বেছিকে চল পায় মোৰ খালি দেউতাক লৈহে ভয় লাগি আছে দীপেতো কথাটো গম পাবই এইখন এখন এতিয়া মহাভাৰতহে হ'ব এই মহাভাৰত ৰামায়ণ যি হৈ থাকক দেই মই মুঠতে তাক কথাখিনি বুজাবই লাগিব চোৱা মই তোমাক কথাবিলাক খোলাখুলিকে কৈছো মোৰ ছোৱালীজনী মোৰ বৰ মৰমৰ সেইকাৰণে তাই কিবা কথাত দুখ পাওক কষ্ট পাওক সেইটো মই কেতিয়াও নিবিচাৰোঁ দেউতাক বা মাক হিচাপে সেইটো সকলোৱে বিচাৰে কিন্তু এই ক্ষেত্ৰত তোমাৰ দেউতাৰ অলপ বেলেগ মই তেওঁৰ সকলোবোৰ কথা খামোচি ধৰি ৰাখিব নোৱাৰোঁ বাবেই এক প্ৰকাৰে সকলোবিলাক ত্যাগ কৰি ওলাই আহিছোঁ মই তোমাৰ টেলেণ্টক ইগনোৰ কৰিব খোজা নাই কিন্তু জীৱনত প্ৰতিষ্ঠা লাভ কৰিবলৈ হ'লে অকল টেলেণ্ট থাকিলেই নহ'ব মই জানো অংকল সেইবাবে আপোনাক জীৱনত বৃত্তি তুল্য বুলি ভাবোঁ আৰু আপুনি মোক সকলো দিছে দীপন আনক আপোন কৰি ল'ব পৰা কথাটো বৰ ভাল কথা আমিও তোমাক নিজৰ বুলিয়ে ভাবিছোঁ তথাপি কওঁ নিজৰ ঘৰখনৰ প্ৰতি মানে মাক দেউতাকৰ প্ৰতি কৰ্তব্য কৰি যাব লাগে তুমি মনে মনে থাকা নিজৰ ঘৰখন এৰি থৈ অহা কথাটো তেওঁৰ কাৰণে কি অশান্তিকৰ নহয় মই দুখ দিব বিচৰা নাই তোমালোকে পুৰুষৰ মনৰ কথাবোৰ বুজি নোপোৱা তেওঁ মাক দেউতাকক ঠিকেই শ্ৰদ্ধা কৰে কিন্তু নিজৰ সন্তানৰ এটা উজ্জ্বল ভৱিষ্যত নিবিচাৰি যিখন ঘৰে ভিকাৰীৰ দৰে থাকিবলৈ বাধ্য কৰে সেইখন ঘৰক কোনে ত্যাগ নকৰি পাৰে ৰবচোন তেওঁলোকৰ ঘৰখনৰ পাৰ্চনেল কথাবোৰত আমি বেছি সোমোৱা উচিত নহয় তেওঁৰো ভাল নালাগিব নহয় আণ্টি ভালেই লাগক বা বেয়াই লাগক কথাবোৰটো সঁচা সেইকাৰণেই মই কওঁ বি প্ৰেক্টিকেল বাৰু বাদ দিয়া এইবোৰ মই তোমাৰ লগত তোমালোকৰ বিয়াখনৰ কথা আলোচনা কৰিব খুজিছিলোঁ আমি অতি সোনকালে বিয়াখন পাতিব বিচাৰোঁ এই ক্ষেত্ৰত মোৰ অলপো অসুবিধা নাই মাত্ৰ বুজিছোঁ টকা পইচা এসোপামান গোটাই প্লেন কৰি কাম কৰালেতো আৰু সময় ৰৈ নাথাকে তুমি একো চিন্তা নকৰিবা মোৰ এটা ল'ৰা আছিল আজিৰ পৰা দুটা হ'ল আৰু এটা কথা এনেও মোক ব্যৱসায়ে লাহে লাহে আমোৱাইছে আৰু ইতিমধ্যে মই ৰাজনীতিৰ ফালেও আগবাঢ়িছোঁ গতিকে এইবোৰ তোমালোকেই চাব লাগিব ৰাজে অকলে এইবোৰ চম্ভালিব নোৱাৰে তাৰতো কামৰ প্ৰতি আগ্ৰহতকৈ খংটোহে বেছি মই দাদাক সহায় কৰিব পাৰিম মই জানো তুমি পাৰিবা এসপ্তাহৰ ভিতৰত তোমালোকৰ মই বিয়া পাতিম তুমি মেণ্টেলি প্ৰিপেয়াৰ হোৱা আৰু কোনো ধৰণৰ টেনচন নল'বা আপোনালোকে যি ভাল দেখে আৰু এটা কথা কথা ইমানখিনি আগবাঢ়িলে যেতিয়া এতিয়াৰ পৰা আৰু তুমি আমাক আংকল আণ্টি বুলি নামাতিম ৰশ্মিৰ নিচিনাকৈ মা পাপা বুলি মাতিম এইটো কিন্তু তুমি ঠিক কথা কৈছা প্ৰীতি তুমি মোক ভুল বুজিছা ভুল বুজিবলৈ কি আছে এয়া তোমাৰ ব্যৱহাৰতে স্পষ্ট হৈ আছে আজিকালি তুমি মোক লগ কৰিবলৈ সময় উলিয়াব নোৱাৰা কথাটো সেইটো নহয় চোৱা তোমাৰ আৰু মোৰ মাজত বিয়া ঠিক হৈছে কালি পৰহি আমাৰ বিয়া হ'ব গতিকে বিজনেছত মই অলপ সময় বেছিকৈ দিব লগা বিজনেছ তুমি আগতেও কৰিছিলা তেতিয়া মোৰ তেনে কোনো দায়িত্ব নাছিল কিন্তু এতিয়া আমাৰ ভৱিষ্যতৰ কথা আছে তুমি কোৱাৰ নিচিনা মই যদি তুমি আৰু মই বেছিকে লগ পালে মৰমবোৰ কমি যায় তেনেহলে আমি ফোন বা ফিজিকেলি লগ নকৰো তেতিয়া অন্তত মৰমবোৰ আমাৰ মাজত বাঢ়ি যাব তাতকে নোকোৱা কিয় তুমি মোক এভয়েড কৰিব বিচাৰিছা মই জানো পুৰুষক বিশ্বাস কৰা টান তুমি মোক তেতিয়ালৈকে ভাল পাই আছিলা যেতিয়ালৈকে তুমি গম পোৱা নাছিলা যে তোমাক কোনোবা এগৰাকীয়ে ভাল পায় কিন্তু যেতিয়া তুমি গম পালা যে তোমাক কোনোবা এগৰাকীয়ে ভাল পায় তেতিয়া তোমাৰ মোৰ প্ৰতি থকা ভাল পোৱাতকে সেইটো বেছি ইম্পৰ্টেণ্ট হৈ গ'ল প্ৰীতি তুমি এইবোৰ কি কথা কৈছা তাৰ বাবে তুমি ক'ব খুজিছা নেকি তোমাৰ প্ৰেমক মই বজাৰৰ গেলামালৰ বস্তু বুলি ভাবিছো
সেইখিনিতে তো মই আচৰিত হৈছো। তোমালোক পুৰুষবিলাকৰ হয় কি? ঘৰত মাছে মাংসই বনাই দিলেও জুতি নোপোৱা, কিন্তু আনৰ কচু ঢেকিয়ালৈ লোক কৰা। প্ৰীতি, তুমি লগাতকে বহুত বেছি কথা কৈছা। কাৰণ মই জানিব খুজিছো তুমি তাই কি দেখি মূৰ্খতে উদাস হোৱা। মোৰ মাজত কি নাই কবলৈ গলে তাই মোৰ বা হলেও কি হব? তাই এজনী অশিক্ষিত অসভ্য ছোৱালী। প্ৰীতি, তুমি লগাতকে বহুত বেছি উত্তেজিত হৈছা। কিছুমান অপ্ৰয়োজনীয় কথাৰে তুমি মোক অশান্তি দিছো। তাইক হস্পিটেললৈ নিওঁতে তুমি কিমান আগ্ৰহ দেখুৱাইছিলা মই দেখিছিলো। আৰু এটা কথা মই আচলতে তোমাৰ মুখেৰে শুনিব খুজিছিলো। কি হল, ইমান আচৰিত হৈ চাইছা যে? নহয়, মানে কথাটো কি, মই নেদেখাকে তাই তোমালৈ আশাৰে চাই নাথাকে? তুমি এইবোৰ কি কথা কৈছা? তাই তোমাক অকলে লগ পাব নোখোজে, নিবিচাৰে, নোখোজে। তুমি কোৱাৰ নিচিনা তাই তেনেকুৱা নহয়। তাই কেতিয়াও মোৰ প্ৰতি কোনো দুৰ্বলতা দেখুওৱা নাই। বাহ বাহ বাহ, তাৰ মানে তাই তোমাৰ চকুত আইডল পাৰ্চন, একেবাৰে মহাসতী। সেইকাৰণে তুমি তাইৰ মোৰ জালৰ পৰা এৰি আহিব পৰা নাই। প্ৰীতি, বিয়াখন মন্দিৰতে অনুষ্ঠিতীয়াকৈ পাতিম বুলি ভাবিছিলোঁ যদিও খৰচ বাঢ়িবহেই। এৰা, মন্দিৰত বিয়াখন পাতিলে আমি খৰচ কম হ'ব বুলিহে ভাবিছিলোঁ। নহয়, ছোৱালীজনী বেলেগ এঘৰ মানুহলৈ উলিয়াই দিয়াৰ কথা, প্ৰয়োজনীয় বস্তুখিনি দিবই লাগিব দিয়াচোন। অঁতো আকৌ, তাইৰ জানো মান সন্মানৰ কথা নাই। বিয়েটো এপ্লাই কৰিলোঁ, মোৰ বৰ টেনচন হৈছে। কাৰোবাৰ ওচৰত হাত পাতিবলৈকো তেনেকুৱা কোনোৱেই নাই। কিন্তু এটা কথা, এই বিয়া এখনতে আমি কিন্তু আটাইখিনি টকা পইচা খৰচ কৰিব নোৱাৰোঁ। এই ৰেখাৰো জানো জীৱনটোৰ কথা নাই। তাকেইতো, মই আকৌ PFৰ পইচাকেইটা পালেই ফাৰ্নিচাৰ এডভান্সকেইটা দিম। এতিয়া তেনেকৈ দেখোন বেলেগত জমা টকাও নাই আমাৰ। জমা পইচানো ক'ৰ পৰা ওলাব কওকচোন? এই গুৱাহাটীহেন চহৰত ল'ৰা ছোৱালীকেইটাক পঢ়াই শুনাই মানুহ কৰা জানো কম কথা। এতিয়া ভৱিষ্যতটো লৈহে মোৰ বৰ চিন্তা হৈছে। ভৱিষ্যত, হেৰা, আমাৰ দেখোন বৰ্তমানটোৱে নাজানিব লগা হৈছে। এতিয়া ওপৰলৈ বিয়াখন যেনে তেনে পাৰ কৰিলেই হয় আৰু। কিন্তু এটা কথা মনত ৰাখিব, এই ৰেখাৰ কথা যদি আপুনি আৰু মই চিন্তা নকৰোঁ, ভৱিষ্যতে তাইৰ কথা কোনোবা চিন্তা কৰিব বুলি আপুনি আশা নকৰিব। ৰিটায়াৰ হ'বলৈও মোৰ বেছি দিন নাই। এতিয়া পেঞ্চনটো ৰেগুলাৰ হওঁতে বা কিমান দিন লাগে, আমাৰ বা অৱস্থা কি হয়। মই আকৌ এটা কথা ভাবিছোঁ, বুজিছানে? কিনো? মানে পেঞ্চনটো পালেই তাইৰ নামত অলপ পইচা মই ভৰাই থওঁ। সেইটো বাৰু হ'ব, কিন্তু এই বিয়াখনতো আপুনি হাতখন ধৰি খৰচ কৰিব, বুজিছে? আৰু এটা কথা, আপুনি আজি অফিচত পইচাৰ খবৰ পোৱা কথা আছিল নহয়? খবৰটো কৰিব কিন্তু। কৰিম দিয়া। চাহ বনামেই। নেলাগে, মোক চাহ খুৱাব, যিবোৰ খুৱাইছ সেইবোৰে যথেষ্ট। ৰচনৰ কি কলি তই? কি কৰিলো মই? মোৰ বিয়াখনক লৈ তই কি কৰিব খুজিছ? মই কি কৰিছো? মোৰ মনত কম খৰচত পাল মৰাৰ ভূত জাপিছ, আৰু মই সেইবোৰ নাজানো বুলি ভাবিছ? মানে ঐ, তোৰ মাথাত কি কি ফাল্টু কথা আছে এতিয়াই কৈ পেলাচোন। ফাল্টু? দেউতাৰ পেঞ্চনৰ পাব লগা টকাখিনি নিজৰ কৰাটো অংক কৰি থকা নাই। ঐ, আনৰ মাথাত কি সোমাই আছে মই নাজানো, কিন্তু তিনিবাৰ মেট্ৰিক ফেইল কৰিলেও এইটোত যে গোবৰ নাই সেইটো মই ভালদৰে জানো। তাৰ মানে? শুন, তোক এটা কথা কওঁ, তোৰ এই ফালতু কথাবোৰে মোক নহয় তোকহে অশান্তি কৰিব, বুজিলি?
কথা নাই বতরা নাই হুয়ায় নহুয়ায় আনক যদি তা সন্দেহ করবলে বাদ নিদিও নহয় লাইফ তো দূরে অশান্তি হব তার মানে মূর শান্তি কত শান্তি তাই ভালদরে জানো মই কাক সন্দেহ করব লাগে কাক নালাগে মই এটা দূর পড়া শিকিম তোরে তিনি বছর ফেল করা মেন্টর পড়া কসম রসুন র মই যে তো সন্দেহ করে থাকো তোক আর কোনে কোনে কৈছে কসুন ক হ তোক যদি মই মূর নিজর কারবার লগত সন্দেহ করু তার মানে তুই মোক অশান্তি দি থাকিবি রাম এসব ঐ তা কি কবলে বিচারিছ হ তোর হবলগা গিরিয়ারর লগত মূর লাফড়া আছে দেউতাই পাবলগে পেনশন খিনি উপর মূর ঠান্ডা আছে কোন তোক এটা কথা ক দেউতার উপর যাতে মই বুঝা হৈ থাকিব লগা নহয় কেবাবে মই পার্লারত খবর করিবলে গৈছিলু মই নিজে কাম শিকিম আৰু কাম কৰিম যাতে নিজর কারণে দুবেলা দুমুঠি জোগাড় কৰিব পাৰো আৰু তোর সেই মানুহটো নাসাও নামাতো হল মিছাতে কাজিয়া কৰি থাকিব নালাগে লাজ পাইছ দস্তুর মত মূরে মাথাটো অলপ তেহরা যে তুলে মই ভয় কৰিছো বুলি ভাবিছা নেকি নাই ভবা মই হে ভয় কৰিছো কিবা জেং হলে ঘৰখনক লৈ মিছাতে চিন্তা কৰা মা দেউতাহঁতৰ কিবা অপকাৰ হয় বুলিহে মা দেউতাৰ খানা ৰেডি হল লৈ যহি ৰেখা অ ৰেখা অ ইমান দৌৰা দৌৰি কৈ আহিছা যে কি হৈছে মানে ডাঙৰ কথা হলো তোমালোকৰ যে খুৰাজন আছে অ খুৰাক পাইছিলা নি অ কোনোবাই মারপিট কৰি ৰাস্তাত পেলাই থৈ গৈছে কি অ সালা কুত্তা হত নাম না জানো হিহতৰ 108 হস্পিটেল লৈ গৈছে মই চিনি পাই তোমালোকক খবৰ দিবলৈ দৌৰি কি হ'লনো এ দেৱৰ কিবা এটা হৈছে মারপিট কৰি পেলাই থৈ গৈছে হিহতক মই চিনি পাও কুত্তা কিটা সালা চুপ মুখ সম্ভালি কথা কবি হেতে কত আছে হস্পিটেলত তোমালোকে জি কৰা কৰা মই কিন্তু যাও আরে মই কৈছো ৰবা সাবিয়া কো কাজিয়া কৰিবলে মুখ পেলে নলবিকে মানে খুড়া হিয়ে হা কৈছিল তই কিন্তু অকণমান ভালকে থাকিবি স্যার আপোনালোক গেটৰ ৰখা মই আও ভিতৰলৈ যাম ঠিক আছে কাৰ কথা কৈছে হেতা অসভ্য সি কুত্তাই তার মই মাথা ছিঙি পেলাম হ্যালো মই রেখাই কৈছো ইন্সপেক্টর বিক্রম দাস কি ঠিক একেহে তাইও চাগে একে অসৎ ভালি কৰিব ঘৰখনৰ মান সন্মানৰ কথা খেয়াল থাকিলেহে হ'ব ঘৰখনৰ কথা চিন্তা কৰাবোৰে কি কৰি আছে দেখা পাইছো নহয় বৰজেকক টুক পৰিবলৈকে নিদিয়ে কি জানো হব এতিয়া কি হব আৰু কৰবাত চাগে এগালমান খাই কাৰোবাৰ সৈতে মারপিট কৰি আছে আমাৰ সকলোৰে সন্মান নষ্ট কৰিছে নহয় খুৰাৰে শেষ সপা খালেও এনে মারপিট কৰা মানুহ নহয় এতিয়া চিন্তা হৈছে দেউতাৰে তৰ্ক কৰিবলৈ ওলাই নগলেই হ'ল তাতে কোনে মারপিট কৰিছে ৰেখাও জানে বুলি কৈছে কি ঠিক একেহে তাইও চাগে একে অসত ভালি কৰিব ঘৰখনৰ মান সন্মানৰ কথা খেয়াল থাকিলেহে হ'ব ঘৰখনৰ কথা চিন্তা কৰাবোৰে কি কৰি আছে দেখা পাইছো নহয় বৰজেকক টুক পৰিবলৈকে নিদিয়ে নাই তুমি বিয়াখনৰ কাৰণে টকা পইচা লৈ ইমান চিন্তা কৰিব নালাগে নহয় পাপা মানে অন্ততঃ অৰ্ণামেণ্টছখিনি মই নিজে যোগাৰ কৰি ল'ব লাগিব তেওঁ কোৱা কথাটো নোহোৱা নহয় প্ৰতিজন পুৰুষেই বিচাৰে নিজৰ উপাৰ্জনেৰে নিজৰ মানুহজনীক এসাঁজ ভালকৈ পিন্ধাব আৰু খুৱাব তুমি বৰ আউটডেটেড কথা কিছুমানত লাগি থাকা মায়ে কোৱা কথাটো একেবাৰে মিছা নহয় পাপা এনেকুৱা হ'লে মোৰ নিজৰে ভাল লাগি নাথাকিব অ'কে তুমি যদি তেনেকেই ভাবিছা এটা কাম কৰা মোৰ অফিচৰ পৰা যিমান টকা লাগে তুমি লৈ যোৱা আৰু সেইখিনি মই লোন হিচাপে ধৰি ল'ম ঠিকে আছে তাকে কৰা মোৰ কথা হ'ল পইচাৰ কাৰণে বিয়াখন ৰৈ থাকিব নালাগে এতিয়াতো সকলো খোজ কিন্তু দৰাৰ পক্ষত থাকিবলৈ তেওঁলোকৰ ফালৰ পৰা কোনো নাহিবই নেকি কৈছো নহয় তোমাৰ চিন্তাধাৰাবিলাক সদায় আউটডেটেড হৈয়ে থাকিল আৰে বিয়াখনত ইমান ফৰ্মেলিটিজ কৰিব লগা কি আছে দৰকাৰ হ'লে কোৰ্ট মেৰেজ কৰি পিছত এটা পাৰ্টি দি দিলেই হ'ল ঠিক আছে
আপোনালোকে যি ভাল দেখে তাকে কৰক। এজনীয়া মাত্ৰ ছোৱালী, ফৰ্মেলি বিয়াখন দিব পাৰিলে ভাল লাগিলহেঁতেন। কিয়, কোৰ্ট মেৰেজ ইনফৰ্মেল নেকি? হ'ব দিয়ক ৰাজ, তাক আজি ভাল শিক্ষা এটা দি আহিলো। তাক মানে তই জাননে সি কি কৈছিল, কিমান লেতেৰা কথা কৈছিল তই জান? তাৰমানে তই তোৰ বায়েৰক অসভ্যালি কৰা হয়, ভালে পালিহেঁতেন। পৃথিৱীত আৰু বেলেগ ছোৱালী নাই বেয়া ব্যৱহাৰ কৰিবলৈ, তোকহে পালে। কথা কৈ নকওঁ, অন্ততঃ তোক মই আৰু একো কথা নকওঁ। মনে মনে থাক, তই মোৰ ওপৰত কিহৰ প্ৰতিশোধ ল'ব খুজিছ তই জনা নাই, ধ্বংস হৈ যাবি তই। মোৰ কথাটো এবাৰ শুনি লচোন। আৰে মই কি কথা শুনিম তোৰ, কি কথা শুনিম? সেইখন ঘৰৰ লগত মোৰ সকলো সম্পৰ্ক শেষ। আবেলিৰ ৰান্ধেনু কোপাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে সেভলন এণ্টিছেপ্টিক লিকুইড, চকী অৰ নাথিং, এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক, অমুল দ্য টেষ্ট অফ ইণ্ডিয়া, টিভিএছ আপাচী আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হেয়াৰ কালাৰ। এছে কমাল কে বাল কি সব কহে অ মাই গড।